নমস্কাৰ স্বাগতম আপুনি চাই আছে দ্ৰুত সংবাদ বিনামূলীয়া বিদ্যুৎ যোগানৰ পৰা বঞ্চিত হ'ব মন্ত্ৰী বিধায়কৰ লগতে শীৰ্ষ বিষয়া 1 জুলাইৰ পৰা মুখ্যমন্ত্ৰী মন্ত্ৰী তথা চৰকাৰী বিষয়াই পৰিশোধ কৰিব লাগিব বিদ্যুতৰ মাচুল মহানগৰী বীৰকুছি দিনদুপৰতে চুৰিৰে আক্ৰমণ কৰি মহিলাক হত্যাৰ অপচেষ্টা পথৰ মাজত আবদ্ধ হৈ থকা পানী যাবলৈ নলা খান্দিছিল মহিলা গৰাকীয়ে আৰু ঘটনা সন্দৰ্ভত নুনমাটি আৰক্ষী থানাত এজাহাৰ দাখিল Stock trading or Namot Mohanagorit cyber operadhiye jalmeni dise hasotia dhon 2 3 gun korar namot cyber operadhiye luti nise kuti kuti toka cyber operadhik loi etia hostom hoi porise arukir cyber cell cyber operadhiye jalot pora mohanagori tini bhukto phugir 40 lakh toka uddhar korise mohanagor arukir cyber cell e tini jon byaktiye ene stock trading or joma disil 1 kuti ru odhik dhon মহানগৰীত আছু নেতাক আক্ৰমণৰ ঘটনাৰ সিসিটিভিৰ ফুটেজ বিচাৰি হাইৰাণ হৈ পৰিছে আৰক্ষী মুখ্যমন্ত্ৰীৰ কাহিলিপাৰাস্থিত বাহকগৃহৰ সন্মুখতে সমীপতে ক্ষমা কৰিব দুৰ্বৃত্তই আক্ৰমণ কৰিছিল আছু নেতা দিব্যজ্যোতি বৰ্মণক গোলাঘাটৰ আদালতত দাখিল দেৰগাঁৱৰ বসা ভৰলুৱাৰ ট্ৰেজেডিৰ চাৰ্জশ্বীট আৰু হুকাবহ হে পথ দুৰ্ঘটনাৰ পাঁচটা মাহৰ পিছত আৰক্ষীয়ে দাখিল কৰিছে চাৰ্জশ্বীট চলিত বৰ্ষ 3 জানুৱাৰী ভয়ংকৰ দুৰ্ঘটনাত মৃত্যুক সাৱটি লৈছিলে শিশু মহিলাসহ 12 গৰাকী লোকে চাৰ্জশ্বীটত খোল খাইছে ৰাষ্ট্ৰীয় ঘাইপথ নিৰ্মাণকাৰী প্ৰতিষ্ঠানৰ স্বৰূপ ডাইভাৰ্চন নথকাৰ বাবে ট্ৰাকৰ সৈতে সংঘৰ্ষ হৈছিল বনভোজৰ দলৰ বাছখনৰ অভিযুক্ত কৰা হৈছে ৰাষ্ট্ৰীয় ঘাইপথ নিৰ্মাণ কৰা 17 গৰাকী বিল্ডাৰক তিনিচুকীয়া পাখান পিতৃয়ে প্ৰাণ কাঢ়ি ললে চাৰিমহীয়া দেৱশিশুৰ পেঙেৰীৰ মুগং পথাৰত দুমহৰ্ষ হত্যাকাণ্ড পেঙেৰী আৰক্ষীৰ জালত পৰিছে হত্যাকাৰী বিনোদ কৰ্মকাৰ কন্যা শিশুটিৰ মৃতদেহ লৈ ন্যায় বিচাৰি থানাত উপস্থিত হৈছিল দুৰ্ভগীয়া মাতৃ নগাঁৱৰ উত্তৰ হৈবৰগাঁৱত অসমীয়া পৰিয়ালক আক্ৰমণ কৰিছে ভূমাফিয়াই ভূমাফিয়াৰ দলটোৱে লণ্ডাভণ্ড কৰিছে নগেন শইকীয়া নামৰ লোকগৰাকীৰ ভাড়াঘৰ ভূমাফিয়াৰ আক্ৰমণত আহত হৈছে অনিমা শইকীয়া আৰু নগেন শইকীয়া তামুলপুৰত জব্দ কৰা হৈছে 25 লক্ষাধিক টকাৰ ভূটানী সুৰা বিলাতী সুৰাৰ অবৈধ বেহাৰ বিৰুদ্ধে আবকাৰী বিভাগৰ বৃহৎ এক অভিযান লংপাৰ ঘগ্ৰা চক চিকৰিবাৰীকে ধৰি কেইবা ঠাইতো অভিযান চলিল পংকজ কলিতাৰ নামৰ লোকগৰাকীৰ গুদামত চলিছিল অভিযান অসমত ভূটানৰ সুৰাৰ অবৈধ বেহা চলি আছে নেকি ভাৰত পালেই ব্ৰাণ্ডেড কোম্পানীৰ সুৰা হৈ পৰে ভূটানৰ ষাঠি টকীয়া সুৰা আৰু ডুপ্লিকেট হলগ্ৰাম আৰু লেবেল লগাই ভেজাল সুৰাৰ বৃহৎ এক বজাৰ গঢ়ি তুলিছে দুষ্ট চক্ৰই বঙাইগাঁৱত আটক কৰা হৈছে দুই বাংলাদেশী কিশোৰী নিউ বঙাইগাঁও ৰেল ষ্টেচনত আৰ পি এফে উদ্ধাৰ কৰিছে কিশোৰী দুয়োগৰাকী বাংলাদেশী কিশোৰী দুগৰাকী মানৱ সৰবৰাহকাৰীৰ জালত পৰাৰ সন্দেহ কৰা হৈছে হায়দৰাবাদত মাছাজ পাৰ্লাৰত কাম কৰা সুবিধা দিয়াৰ চলেৰে দুষ্ট চক্ৰে ভাৰতলৈ আনিছিল কিশোৰী দুয়োগৰাকীকে দুয়োৰে ঘৰ হৈছে ঢাকাৰ নাৰায়ণগঞ্জত কিশোৰী দুগৰাকীৰ পৰা উদ্ধাৰ কৰিছে ভাৰতীয় ভুৱা কিন্তু নথি পত্ৰ হাজৰ বৰুৱাবাৰীত ভাঙি পৰিল পুঠিমাৰী নৈৰ ওপৰত থকা এখন পকী দলঙৰ অংশ কিছু হাজৰ বৰপেটা নলবাৰী সংযোগী ৰাজপথত এই ঘটনা কথমপিৰ ৰক্ষা পৰিছে কেইবাগৰাকীও পথচাৰী লগতে যান বাহন কৃত্ৰিম বানৰ কবলত পৰিছে বৰপেটা ৰোডৰ শিমলাগুৰি আৰক্ষী পহৰা চকীখন শিমলাগুৰি আৰক্ষী পহৰা চকীৰ চৌহদৰ একাঁঠু পৰ্যন্ত পানী নেৰানেপেৰা বৰষুণৰ বাবে কৃত্ৰিমভাৱে ভয়ংকৰ ৰূপ লৈছে এতিয়া শিমলাগুৰিত তামুলপুৰৰ বানকুৰিত মটঙা নদীৰ বাঢ়নি পানীয়ে উটুৱাই লৈ গ'ল এখন বাঁহৰ সাঁকো বিগত বাৰিষাৰ বানে পকী দলংখন বিধ্বস্ত কৰাৰ সেই পথটোৰে যাতায়াত ব্যাহত হৈ পৰিছিলে কেইবাখনো গাঁৱৰ ৰাইজে নিজৰ হাতৰ ধন খৰচ কৰি সাজি লৈছিল বাঁহৰ এই দলংখন বৰপেটাৰ হাউলিত কৃত্ৰিম বানৰ তাণ্ডৱ বানৰ কবলত হাউলি উচ্চতৰ মাধ্যমিক বিদ্যালয় জলমগ্ন হৈ পৰিছে হাউলি পৌৰসভাৰ অধীনৰ 8, 9 আৰু 10 নম্বৰ ৱাৰ্ডৰ সকলো ঘৰবাৰী তামুলপুৰত বৰলীয়া নৈৰ বাঢ়নি পানীয়ে সংহাৰ চলাই আছে বৰলীয়া নৈৰ বাবে বুৰ গৈছে এতিয়া ৰামে চুবুৰী মাছগাড়ীকে ধৰি কেইবাখনো গাঁও ঘৰৰ চোতালে চোতালে একাঁঠু পৰ্যন্ত পানী হৈছে নলবাৰীটো কৃত্ৰিম বান বুৰ গৈছে ঐতিহ্যমণ্ডিত মা মহাকালী আশ্ৰম নেৰানেপেৰা বৰষুণ হৈ থকাৰ ফলতে পানীৰে উপচি পৰিছে কটলা বৰকুচি বিস্তীৰ্ণ অঞ্চল কৃত্ৰিম বানক লৈ পৌৰসভাৰ বিৰুদ্ধে যথেষ্ট ক্ষোভ ক্ষতিগ্ৰস্ত লোকৰ মেঘালয়ৰ পৰা নামি অহা পানীৰ ঢলে প্লাবিত কৰিছে মানগাছৰ সমষ্টিৰ বিভিন্ন অঞ্চল হাতছিঙিমাৰী শান্তিপুৰ মহামায়া নগৰ মানুল্যাপাৰা অঞ্চলত বহুকেইটা পথ এতিয়া জলমগ্ন কৰিছে বানপানীয়ে যোৰাবাটত পুনৰ কৃত্ৰিম বান এজাক মুষলধাৰ বৰষুণৰ পিছতে গুৱাহাটী আৰু উজনি অসম সংযোগী যোৰাবাটৰ 27 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ এই অংশচোৱা বুৰ গৈছে কৃত্ৰিম বানত ৰাষ্ট্ৰীয় ঘাইপথত একঁকাল পৰ্যন্ত পানী
কৃত্রিম বানৰ কবলত বৰপেটা ৰোডৰ সমীপৰ কেইবাখনো গাঁও নেৰানেপেৰা বৰষুণ আৰু চহৰৰ নলা নৰ্দমাৰে অহা পানীৰে উপচি পৰিছে ঘৰদুৱাৰ বাক্সা জিলাৰ অন্তৰ্গত জাখিলি বিল পথাৰ কৃষ্ণনগৰ চিলাৰাই নগৰত এতিয়া হাহাকাৰ অৱস্থা Rajor 8000 sarkari karyalayot hongjojon hobo auto stoppage bitto aru griha bibhagok baddi nikha an bojar loge loge soyankriya bhabe janata bhabonot karton hobo bidyut khewa 3 bosoror pisot dinor bhagot bidyut juganor khetrot sonirbharhil hobo rajya pradhanmantrir surya ghar asonir joriyote ghore ghore hongjojon hobo khoro hoti ei ghoshona korise mukhyamantrie khoro ghar asonir bhabe etia loike 180000 lokor abedon korise খানাপাৰা নবনিৰ্মিত আৰক্ষী আয়ুক্তৰ কাৰ্যালয় পৰিদৰ্শন কৰিছে মুখ্যমন্ত্ৰীয়ে আৰক্ষী আয়ুক্তৰ কাৰ্যালয় নিৰ্মাণ কাৰ্য বুজলে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই হিগ্ৰে আৰক্ষী আয়ুক্তৰ কাৰ্যালয় পাব স্থায়ী ঠিকনা জনতা ভৱনত সৌৰশক্তি প্ৰকল্প উদ্বোধন কৰিব মুখ্যমন্ত্ৰী গৰাকী উদ্বোধন কৰে মুখ্যমন্ত্ৰী গৰাকীয়ে জনতা ভৱনত উৎপাদন হ'ব 1.25 মেগাৱাট বিদ্যুৎ জনতা ভৱনত প্ৰতিমাহে বিদ্যুতৰ দামত ব্যয় হৈছিল 30 লাখ টকা সৌৰশক্তি প্ৰকল্পৰ বাবে ব্যয় হ'ব 12 কোটি টকা Mohanaguri Rupnagar Sthito Nirmiyaman Hongjukta Jila Ayuktar Karyalay Poridarshan Korise Mukhyamantri Goraki PWD Bibhage 2022 sonor 23 November arambho korise nirman karya 2025 sonor 21 May er bitor nirman karya sampurna huar lokkho lua hoise Mankasora Kukurmarat Bajrapatot mrityu ghotise dukoraki lukor ahoto hoise al 3 jon mrito lukdujon Salu Sheikh aru Rafiq Sheikh Mukhaldhar Borokhoner majote hukaboh ghotonay jukari koise onsontu বিশাখাপট্টনমৰ নিখোজ হৈছে সামগুৰীৰ এৰাকলঙৰ এজন যুৱক নিৰুদ্দেশ হৈ থকা যুৱক জনসুকুমাৰ দাস 14 মে'ত সারি বন্ধুৰ সৈতে মিলি কাম কৰিবলৈ বেংগালুৰু লৈ বুলি উলাই গৈছিল এই যুৱকজন বিএছডিৰ সন্ধানহীন বাক্সা জিলাৰ সোনাপুৰৰ এগৰাকী মহিলা সন্ধানহীন মহিলা গৰাকী দুই সন্তানৰ মাতৃ পূজা কলিতা সামিয়া কৰ্মস্থলীলৈ গোৱালৈ লৈ গৈছিল মহিলা গৰাকী গোৱাৰ পৰা সন্ধানহীন হৈছে মহিলা গৰাকী হাজৰ মাধৱ মন্দিৰৰ বিষ্ণুপুষ্কৰ পুখুৰীত ঘটিল ডাঙৰ অঘটন অগ্নিকাণ্ডত নিমিষতে জ্বলি চাৰখাৰ হল মাছ কাছ সুবিধাৰ বাবে পুখুৰীটোৰ মাছ ভাগত নতুনকৈ স্থাপন কৰা অক্সিজেন যোগান যন্ত্ৰটো বিশ্বনাথত চুৰি ছাগলীসহ আৰক্ষীৰ জালত পৰিছে চোৰৰ দল এটা দুখনকৈ বিলাসী বাহনত উদ্ধাৰ কৰা হৈছে 12টাকৈ চুৰি ছাগলী ঘটনাত ব্যৱহৃত দুখন চাৰিচকীয়া বাহন লগতে আৰক্ষীয়ে জব্দ কৰিছে দুখন বাইক ধৃত যোগেশ্বৰ লদ আজিপুৰ হক আৰু চিন্তু মাঝি তেজপুৰৰ মৰহা তেতেলি সুৰিকান্ত টিঙৰ সালিকাটি এখন দোকানত চোৰ সোমাল চিচিটিভিত বন্দী হৈছে গোটেই ঘটনা চোৰৰ সন্ধানত অব্যাহত আছে আৰক্ষীৰ অভিযান পলাশবাৰী বনিয়াপাৰা চুৰিকাণ্ডক লৈ তীব্ৰ উত্তেজনা অংগনবাড়ী কেন্দ্ৰ সামগ্ৰী চুৰি হোৱাৰ অভিযোগত ৰাইজে আবদ্ধ কৰিলে অংগনবাড়ী কেন্দ্ৰটোৰ কৰ্মীক চৰকাৰে প্ৰদান কৰা চোলাৰ চিষ্টেমৰ লগতে বিভিন্ন সামগ্ৰীৰ চুৰি কৰাৰ অভিযোগ ডিব্ৰুগড় জিলাত কলেৰাৰ প্ৰাদুৰ্ভাৱক লৈ এতিয়া স্বাস্থ্যমন্ত্ৰীয়ে প্ৰতিক্ৰিয়া দিছে স্বাস্থ্য বিভাগৰ বিশেষজ্ঞৰ দলে পৰ্যবেক্ষণ কৰি আছে কলেৰা আক্ৰান্ত এলেকাবোৰ অন্য প্ৰান্তলৈ কলেৰা সম্প্ৰসাৰিত নহয় বুলি অভয়বাণী দিছে মন্ত্ৰীগৰাকীয়ে ৰহা পৌৰসভাৰ অন্তৰ্গত 6 নম্বৰ মহলাত কলং নৈৰ খহনীয়াই ধাৰণ কৰিছে বহানক ৰূপ কলং নৈৰ কাল ৰূপৰ ফলত অঞ্চলটোলৈ অঞ্চলটোৰ ভূমিৰ লগতে কলংৰ বুকু জাহ গৈছে বহুতৰে ঘৰ দুৱাৰ প্ৰায় এটা বছৰে পানীৰ তলত মহানগৰী সৰু মটৰীয়াৰ দুটা গুৰুত্বপূৰ্ণ পথ বৰষুণ নহলেও তাত পানী থাকে পানীৰ উপচি থাকে এই দুটা পথ বিভাগীয় কৰ্তৃপক্ষক বাৰম্বাৰ অৱগত কৰিও কোনো সুফল নোপোৱাত অঞ্চলবাসী যথেষ্ট ক্ষোভিত বজাৰ পৌৰসভাত 40 লাখ টকীয়া কেলেংকাৰী ডাম্পিং গ্ৰাউণ্ডক লৈ কেলেংকাৰী হৈছে কেলেংকাৰী তদন্তৰ দাবী উত্থাপন কৰিছে জিলা কংগ্ৰেছৰ সাধাৰণ সম্পাদক দেৱব্ৰত সাহাই বিজনীৰ ফৰ্মাইশালীত বনৰীয়া হাতীৰ তাণ্ড মানাহ ৰাষ্ট্ৰীয় উদ্যানৰ পৰা হয়তো ওলাই অহা এই হাতীৰ জাকে ভাঙিছে প্ৰধানমন্ত্ৰীৰ আৱাস যোজনাৰ ঘৰ ক্ষতিগ্ৰস্ত বিমল মুছাহাৰী নামৰ লোকগৰাকীৰ পৰিয়ালটো বাক্সা ধাৰাষাৰ বৰষুণৰ মাজতে বনৰীয়া হাতীৰো উপদ্ৰৱ চলি আছে বাক্সাৰ সুবনখাটাত হাতীয়ে কেইবাটাও পৰিয়ালৰ ঘৰ ধ্বংস কৰিছে লগতে খাই তহিলং কৰিছে বাৰীৰ তামোল পাণ নাৰিকল সকলো করিমগঞ্জত জব্দ করা হয়েছে 3 কোটি টাকার ড্রাগস রামকৃষ্ণ নগরত নিশা জাতীয় ট্যাবলেটের সঙ্গে জালত পড়েছে দুটাক সরবরাহকারী আর সরিষাত দ্বিতীয়ত অভিযান হেরোইনের সঙ্গে গ্রেপ্তার করেছে দুটাক সরবরাহকারী বজালিত প্রবল ধুমুহা বরষুণ আর পাঠশালার টিটকাত
হৰ্থেবাৰী সংযোগী জিনাৰাম পথত উভালি পৰিল প্ৰকাণ্ড গছ অঞ্চলটো দীৰ্ঘ সময় ধৰি বিদ্যুতৰ সেৱাৰ লগতে গোটেই বিচ্ছিন্ন হৈ পৰে যোগাযোগ ব্যৱস্থা বিলাসীপাৰাৰ কেইবাটাও ৱাৰ্ডত কৃত্ৰিম বানপানী পৌৰসভাই বিজ্ঞানসন্মতভাৱে নলা নিৰ্মাণ নকৰাৰ বাবে কৃত্ৰিম বান ৰোধৰ ব্যৱস্থা নকৰিলে আন্দোলনৰ হুংকাৰ দিছে বিলাসীপাৰাৰ ৰাইজে বক্সার আমট্রাটারিত ভয়ঙ্কর এক দুর্ঘটনা বলেরো বাহনের সহ ই রিক্সার মুখামুখি সংঘর্ষত গুরুতরভাবে আহত হয়েছে এগারী লোক আহত ই রিক্সার চালকজন পূরণ হুদুখাতার ধ্রুব দাস কৃত্রিম বানর জলাকলা খাইছে এটা উত্তর গুয়াহীবাসী কৃত্রিম বানর কবলত পড়েছে মধুপুর কটাহা বজার রুদ্রেশ্বর রহঢলাকে ধরে বহু অঞ্চল নেড়ানেপেড়া বরষুণের বিপরীতে নলা নর্দমার সমস্যার বাবে দুর্ভোগ রাইজর হোজাই প্রকাণ্ড গছ বাগরি বন্ধ হয়ে পড়েছে হিঙর গাড়িবস্তি অঞ্চলের মূল পথসা দীর্ঘ সময় ধরে বন্ধ হয়ে থাকিল পশ্চিম কার্বি আংলংলে যাওয়া সেই পথসা আর প্রশাসনে পথসা মুক্তির ব্যবস্থা নকরা দীর্ঘ সময় ব্যাহত হয়ে আছে যান বাহনের চলাচল অরুণাচলের কেঁচা চাহর বিরুদ্ধে ঐক্যবদ্ধ হুঙ্কার দিছে জাতীয় জনগোষ্ঠীয় দল সংগঠনে ডুমডুমাত সদু অসম ক্ষুদ্র চাহ খেতিয়ক সন্থার গুরুত্বপূর্ণ আলোচনা সভা হল ক্ষুদ্র চাহ খেতিয়কর সমস্যা সমাধান করবলে সরকারলৈ দাবি তোলে শিবসাগর ডিম সংযোগী বকতা ডেউরিটিং পারঘাটত বিগত পনেরো বছরে আধরুয়া পকী দলঙর কাম ডিরৈ নদীর উপর পনেরো বছর পূর্বে আরম্ভ হয়েছিল দলঙর নির্মাণ কার্য আজি পর্যন্ত ত্রিশ শতাংশ কামও সম্পূর্ণ নহল এই দলংখনের গুয়াহাটির হাতিগাঁওর যুব সমাজকর্মী নেপোলিয়ন পাঠকর দেহাবসান আর গুয়াহাটি চিকিৎসা মহাবিদ্যালয় হাসপাতালত চিকিৎসাধীন হয়ে থাকা অবস্থাতে তিরাল্লিশ বছর বয়সত বিয়োগ ঘটে সমাজকর্মীগুলির ডি ভোটারের জাননী পয়া লোকর সহ আলোচনা বিধায়ক কমলাক্ষ দেব পুরকাষ্ঠ আর ই এম অরূপ কুমার দের তামুলপুর জেলার গারঘুত গাঁওখন বারগীক লোকল আছে ডি ভোটার আর বিদেশী গোচর সম্বন্ধীয় জাননী মুখ্যমন্ত্রীর মন্তব্যের পিছতে সংকটত এটা ২৫৩জন অস্থায়ী বনকর্মী অস্থায়ী কর্মচারী চাকরি নিয়মীয়াকরণের ন্যায়ালয়ের নিষেধাজ্ঞার কথা কৈছিল মুখ্যমন্ত্রী আর চাকরি নিয়মীয়াকরণের সরকারক অনুরোধ এটা অস্থায়ী বনকর্মীসল মাজুলীর ভাওনা উপভোগ করে থাকার সময়তে বিদ্যুৎস্পৃষ্ট হয়ে মৃত্যু ঘটিল এজন যুবকের মৃত যুবকজন দিব্যজ্যোতি বরা মাজুলী কলোনীবাড়ীত সংঘটিত হয়েছে শোকাবহ এই ঘটনা মহানগরীর আরক্ষীর জালত ধন লুটর ঘটনা জড়িত দুর্বৃত্ত পড়েছে দেবদারু পথত এজন যুবকের লুটিছিল ধন দিসপুর আরক্ষীর জালত পড়েছে পবন কলিতা সহ কেইবাটাও অভিযুক্ত আর এখন বাহনত আহিছিল যুবক যুবতীর সেই দলট রহা টোলগেটত উত্তপ্ত পরিস্থিতি গুয়াহাটির উভতার পথত চাহ জনগোষ্ঠীর শিক্ষার্থী কহিওয়া বাহনের টোল সংগ্রহ লৈ উত্তপ্ত পরিস্থিতির সৃষ্টি হয় টোল বিচারি কর্মচারী দলটক দুর্ব্যবহার করার গুরুতর অভিযোগ নিউজ এইটিন অসম নর্থ ইষ্টত বাতৰি সম্প্রচারের পিছতে গা লড়িছে বিভাগীয় কর্তৃপক্ষের গড়চুকর উড়ান সেতুর বিসঙ্গতির বুজ লোতে ক্ষতিগ্রস্ত দলংখন পরীক্ষা করেছে বিভাগীয় কর্তৃপক্ষ ছমাহ পূর্বে মুক্তি করা হয়েছিল সেই দলংখন করিমগঞ্জত সুরার বিপণী চোরর লুটপাট চলিল করিমগঞ্জ শহরের শিলচর রোডত এখন সুরার বিপণী চোরর লুটপাট চোরে নিলে নগদ ধন সুরার বটলো ঘটনা সন্দর্ভত আরক্ষী আরম্ভ করেছে তদন্ত দুর্নীতিগ্রস্ত রেঞ্জার ইকবাল আহমেদর নতুন বিপদ এটা চমু চাপিছে ইকবাল আহমেদর বিরুদ্ধে রুজু হব আয়ত্তয় সামঞ্জস্যহীন সম্পত্তির গোচর দুর্নীতি নিবারকে গ্রেপ্তার করার পিছতে ইকবালের ঘর উদ্ধার হয়েছে ১৪,৫৬,০০০ টাকা মহানগরীর হেঙ্গেরাবাড়ির ফাটিল পুনের পানির পায় ফটা পাইপর হুড়াহুড়ে পানি বহু সময় বাগরি থাকিল হেঙ্গেরাবাড়ির অমৃত উদ্যানের সমীপতে পাইপ ফটা ঘটনা পানি যোগানের নামত জায়কা খান্দি বিধ্বস্ত করেছে রাজপথ চাবত চিকিৎসক অবিহনে চলি আছে চিকিৎসালয় পানি তোলা প্রাথমিক কেন্দ্র এবছরে হল চিকিৎসক নাই স্বাস্থ্য বিভাগের কাণ্ডক অসহায় রোগীসল প্রতিবাদর হুঙ্কার দিছে অঞ্চলটির রাইজে মরণ ফাণ্ডত পরিণত উত্তর গুয়াহাটির একটা সদাব্যস্ত পথ রঙা মাটির পিছল হয়ে পড়েছে নির্মাণ দলং আর ৩১ নম্বর রাষ্ট্রীয় ঘাইপথ সংযোগী এই পথ চা চারিলেনযুক্ত পথ নির্মাণ কার্যের বিধ্বস্ত রূপ লৈছে পথটুয়ে ব্রহ্মপুত্র খহনিয়াক শঙ্কিত এটা তিনিচুকিয়ার ধোয়া ঢলা সৈখোয়া অঞ্চলের বাসিন্দা খহনিয়া রোধর অদৃষ্টজনের শরণাপন্ন হয়েছে হাতে কামে লাগিছে স্থানীয় লোকসকল রহস্যজনকভাবে মৃত্যু সাবটি লওয়া আরক্ষী যুবা দীপেন নার্জারী কোকরাঝারের হাকমা থারাইবাড়ী গাঁওখনের ঘর এটা শোকাকুল পরিবেশ ডিব্রুগড় জেলার টেঙ্গাঘাট স্থিত এই ১৯ নম্বর বেটালিয়নত কর্মরত আছিল আরক্ষী যুবানগী
জম্মু আৰু কাশ্মীৰৰ আইন শৃংখলা পৰিস্থিতিক লৈ কেন্দ্ৰ গৃহমন্ত্ৰী অমিত শ্বাহৰ উচ্চ পৰ্যায়ৰ বৈঠক দিল্লীত অনুষ্ঠিত এখন বৈঠক গৃহমন্ত্ৰী অমিত শ্বাহৰ লগতে অংশ ললে ৰাষ্ট্ৰীয় নিৰাপত্তা উপদেষ্টা অজিত ডোভাল মন্ত্ৰীজনৰ পৰা আৰম্ভ হ'বলগীয়া অমৰনাথ যাত্ৰা সকলোমে আয়োজন কৰাৰ লক্ষ্যৰে তৎপৰ হৈছে কেন্দ্ৰ গৃহমন্ত্ৰী হেহুতীয়াকৈ জম্মু কাশ্মীৰত বৃদ্ধি পাইছে সন্ত্ৰাসবাদীৰ কুটাঘাত বিগত বৰ্ষত অমৰনাথলৈ আহিছিল 4,28,000 তীৰ্থযাত্ৰী চলিত বৰ্ষত এই সংখ্যা 5,00,000লৈ বৃদ্ধি হোৱাৰ সম্ভাৱনা আছে অৱস্থাত 5,00,000 তীৰ্থযাত্ৰীৰ সুৰক্ষাৰ বাবে যথাসম্ভৱ সকলো ব্যৱস্থা হাতত লৈছে কেন্দ্ৰীয় গৃহ মন্ত্ৰালয়ে অমৰনাথ যাত্ৰালৈ অহা প্ৰতিগৰাকী তীৰ্থযাত্ৰীক প্ৰদান কৰা হ'ব আৰ এফ আই ডি কাৰ্ড আৰু জি কাৰ্ডৰ সহায়ত ট্ৰেছ কৰিব পৰা যাব লোকেশ্যন তেওঁলোকৰ এই কাৰ্ড থকাসকলে পাব 5,00,000 টকাৰ বীমা সুবিধা আনকি তীৰ্থযাত্ৰী কঢ়িয়াই নিয়া জীৱ জন্তুৰ বিপৰীতেও 50,000 টকাৰ বীমাৰ ব্যৱস্থা কৰ্তৃপক্ষ কৰিছে গেংটকত আবদ্ধ হৈ থকা পৰ্যটকৰ বাবে এটা ভাল খবৰ মুকলি হ'ল গেংটক শিলিগুৰি ৰাষ্ট্ৰীয় ঘাইপথ চোৱা ভূমিস্খলনৰ বাবে কেইবাদিনো ধৰি বন্ধ হৈ আছিল এই ৰাষ্ট্ৰীয় ঘাইপথ গুজৰাটৰ ছুৰাট বিমানবন্দৰত প্ৰায় 2.19 কোটি টকাৰ ডায়মণ্ড জব্দ কৰা হৈছে ডুবাইলৈ যাত্ৰা প্ৰস্তুতি কৰা এজন লোকৰ ভৰিৰ মোজাৰ পৰা উদ্ধাৰ কৰা হৈছে ডায়মণ্ড আৰু সজয় ভাই মুৰাদিয়া নামৰ লোকজনে অবৈধভাৱে সৰবৰাহ কৰিছিল এই ডায়মণ্ডখিনি জম্মু কাশ্মীৰত বনজুইৰ আতংক উধামপুৰ বনাঞ্চলৰ বালি ত্ৰিশাশ্ৰী ব্লকত ভয়ংকৰ অগ্নিকাণ্ড বনাঞ্চলখনৰ ন ন স্থানলৈ এতিয়া জুই বিয়পি পৰিছে আমেৰিকাৰ বায়ুসেনাৰ ঘাটিত ভাৰতীয় বায়ুসেনাৰ অনুশীলন আমেৰিকা যুক্তৰাষ্ট্ৰৰ বায়ুসেনাৰ আলাস্কাৰ আইলছন বায়ুসেনা ঘাটিত 4 জুনৰ পৰা 14 জুনলৈকে অনুষ্ঠিত হ'ল এক্সাৰচাইজ ৰেড ফ্লেগ 2024 অনুশীলনত অংশগ্ৰহণ কৰিলে ভাৰতীয় বায়ুসেনাৰ এটা দলে উত্তৰ ভাৰতত উৎকট গৰমত অতিষ্ঠ হৈ পৰিছে জনতা উৎকট গৰমে দহিছে এতিয়া দিল্লীবাসী গৰমৰ পৰা পৰিত্ৰাণ পাবলৈ গুৰুগ্ৰাম আৰক্ষীয়ে ব্যৱহাৰ কৰিছে বিশেষ প্ৰযুক্তি কুলিং মেচিন থকা জেকেট পৰিধান কৰিবলৈ দিয়া হৈছে ৰাজপথত কৰ্তব্যত নিয়োজিত হৈ থকা আৰক্ষী পৰাজয়ৰ হিচাপ নিকাচত ব্যস্ত এতিয়া মীৰা বৰঠাকুৰ কংগ্ৰেছৰ দখলত থকা নন্দিতা দাস ৰকিবুদ্দিন আহমেদ যাদৱ স্বৰ্গীয়াৰী আৰু আব্দুল ৰচিদ মণ্ডলৰ সমষ্টিত আশা কৰা ধৰণে তেওঁ ভোট নাপালে ৰাজ্যসভালৈ নিৰ্বাচিত হ'ব পাৰে অসমৰ দুই প্ৰাক্তন বিজেপি সাংসদ চৰ্চাত আছে ৰামেশ্বৰ তেলী আৰু হৰেণ সিং বেৰ নাম সৰ্বানন্দ সোণোৱাল আৰু কামাখ্যা প্ৰসাদ তাছা লোকসভালৈ নিৰ্বাচিত হোৱাৰ পিছতে দুখন আসনত আসন্ন এতিয়া উপ নিৰ্বাচন চামগুৰিৰ উপ নিৰ্বাচনক লৈ তৎপৰ হৈ পৰিছে অগপ মাগুৰমাৰীত অনুষ্ঠিত অগপৰ বৰ্ধিত কাৰ্যনিৰ্বাহক সভাখনত দলটোৱে গ্ৰহণ কৰিলে কেইবাটাও গুৰুত্বপূৰ্ণ সিদ্ধান্ত বিজেপিক চামগুৰি সমষ্টি দাবী কৰিব মিত্ৰ দলটোৱে চামগুৰি সমষ্টিৰ মণিমাথা মহন্তক প্ৰাৰ্থিত প্ৰদানৰ যে যোজা প্ৰস্তাৱ অগপৰ চামগুৰিত অগপয় কেন্দ্ৰীয় নেতৃত্বলৈ প্ৰেৰণ কৰিব মণিমাথা মহন্তৰ নাম আৰু মুখ্যমন্ত্ৰীৰ লগতে বিজেপিলৈ প্ৰস্তাৱ প্ৰেৰণৰ সিদ্ধান্ত অগপৰ বাইশ জুনত ৰাজ্যিক বিজেপিৰ কাৰ্যালয়ত 3খনকৈ গুৰুত্বপূৰ্ণ বৈঠক আছে ৰাজ্যিক বিষয়ববীয়াৰ লগতে এই হ'ব প্ৰথমখন বৈঠক বৰ্ধিত ৰাজ্যিক বিষয়ববীয়াৰ মাজত হ'ব দ্বিতীয়খন বৈঠক এন ডি এৰ বিধায়ক সাংসদ মন্ত্ৰীসকলৰ মাজত তৃতীয়খন বৈঠক হ'ব বৰষুণৰ বাবে বিঘ্নিত টি টুৱেণ্টি বিশ্বকাপৰ ভাৰত কানাডাৰ মেচখন নেৰানেপেৰা বৰষুণৰ বাবে ফ্লৰিডাৰ চেণ্ট্ৰেল ৱাৰ্ড্ৰাড ৰিজনেল পাৰ্ক ষ্টেডিয়ামত নপৰিল এটা বল দুয়োটা দলৰ মাজত ভাগ কৰা হৈছে পইণ্ট এ গ্ৰুপত 7 পইণ্টৰ সৈতে তালিকাৰ শীৰ্ষত আছে টীম ইণ্ডিয়া গ্ৰাঁ প্ৰি 2024 প্ৰতিযোগিতাত লাভলীনা বৰগোহাঁই ৰূপৰ পদক অৰ্জন অৱশ্যে চূড়ান্ত প্ৰতিযোগিতাত চীনৰ বক্সাৰৰ বিৰুদ্ধে পৰাজয় বৰণ কৰিলে লাভলীনাই ৰাউণ্ড ৰবিন ফৰ্মেটত চেক গণৰাজ্যত অনুষ্ঠিত হৈছিলে এই প্ৰতিযোগিতাখন পুৰণি গুদামত মুকলি হৈছে দবা খেল প্ৰতিযোগিতা নগাঁও জিলা দবাহন্তৰ দুয়োগত পুৰণি গুদামস্থিত শংকৰদেৱ বিদ্যা নিকেতনত দুদিনীয়া প্ৰতিযোগিতাৰ আয়োজন প্ৰতিযোগিতাখনত অংশগ্ৰহণ কৰিলে 40গৰাকীকৈ প্ৰতিযোগীয়ে ভোজাত গৰুৱে চলাইছে তাণ্ডৱ ভোজাৰ পুৰণি বজাৰৰ এটা বেকাৰীত প্ৰৱেশ কৰি তাণ্ডৱ চলালে এটা উদং গৰুৱে আৰু ঘটনাত আহত হোৱাৰ পৰা কঠোৰভাৱে ৰক্ষা পৰিছে কেইবাগৰাকীও গ্ৰাহক জিয়াধল মহাবিদ্যালয়ৰ নৱনিৰ্মিত প্ৰশাসনিক আৰু শৈক্ষিক ভৱন মুকলি কৰা হৈছে শিক্ষামন্ত্ৰী ডাঃ ৰণোজ পেগুৱে মুকলি কৰিছে ভৱন দুটা প্ৰায় 2 কোটি টকা ব্যয় সাপেক্ষে নিৰ্মাণ কৰা হৈছে প্ৰশাসনিক আৰু শৈক্ষিক ভৱন
শিবসাগৰৰ পকীপথৰ কামৰ শুভাৰম্ভণি মুক্তিনাথ চাৰিআলিৰ পৰা এইচ চি বি লৈকে নিৰ্মাণ কৰা হ'ব। 285 মিটাৰ দীৰ্ঘৰ পথছোৱা বিধায়ক অখিল গগৈ আৰম্ভণি কৰিছে নিৰ্মাণ কাৰ্য। বোকাখাটত সদু অসম কৰ্মকাৰ লোহাৰ সমাজ পঞ্চম বাৰ্ষিক অধিৱেশন উলিওৱা হ'ল সাংস্কৃতিক শোভাযাত্ৰা। বোকাখাট নাট্য মন্দিৰ বাৰ্ষিক অধিৱেশনৰ কাৰ্যসূচী। ঈদ উল আজহাক লৈ দেশজুৰি ইছলাম ধৰ্মীয় লোকসকলৰ মাজত আনন্দ উৎসাহ। ঈদৰ বাবে মহানগৰীৰ বজাৰে বজাৰে ভৰি পৰিছে বিভিন্ন গ্ৰাহকৰ ভিৰ বাঢ়িছে। অৱশ্যে মূল্যবৃদ্ধিৰ বাবে বজাৰ পূৰ্বতকৈ হ্ৰাস হৈছে, কিন্তু কিনা বেচা। পলাশবাৰীৰ ওপৰহালি জুবিন গাৰ্গৰ সংগীতানুষ্ঠান। জুবিন গাৰ্গৰ লগত প্ৰথমবাৰৰ বাবে মঞ্চত গীত পৰিৱেশন কৰিলে প্ৰয়াত জনপ্ৰিয় কণ্ঠশিল্পী ভিতালী দাসৰ জীয়ৰী কোমলিকা কাশ্যপে। ছাগলী পালনৰ জৰিয়তে আত্মনিৰ্ভৰশীল হৈছে নলবাৰী জিলাৰ টিহুৰ ৰতনপুৰাৰ কমল বড়ো নামৰ লোকগৰাকী। থলুৱা জাতৰ ছাগলী পালন কৰি যুৱকজনে বছৰি উপাৰ্জন কৰিছে 2-2.5 লাখ টকা। লকডাউনৰ পিছৰে পৰা তেওঁ ছাগলী পালন কৰি স্বনিৰ্ভৰশীল হৈছে। বঙাইগাঁৱৰ এগৰাকী শিক্ষকে কৃষিকৰ্মৰ জৰিয়তে দেখুৱাইছে নিদৰ্শন। শিক্ষকতাৰ মাজেৰে আজৰি সময়খিনিত তেওঁ উলিয়াইছে কিছু নিজৰ সময়। জিকা, ভোল, ৰঙালাও, কোমোৰা, তিতাকেৰেলা, জলকীয়া, মালভোগ কলৰ খেতি কৰিছে তৰংগ ৰাম বৰ্মন নামৰ শিক্ষকগৰাকীয়ে। উদ্ভাৱনী শক্তিৰে চমক দিছে কলিয়াবৰৰ মিছা হাইস্কুলৰ দশম শ্ৰেণীত পঢ়ি থকা দুজন ছাত্ৰই। ছাত্ৰ দুজনে নিৰ্মাণ কৰিছে এযোৰ বিশেষ চশমা। গাড়ী চলোৱাৰ সময়ত এই চশমা ব্যৱহাৰ কৰিলে টোপনি ভাঙিব। নগাঁও ৰাইদঙীয়াত ৰজা গাহবুৰা নামঘৰত গৰখীয়া সভা আৰু গোপিনী সভা। গৰখীয়া সভা আৰু গোপিনী সভাৰ লগত সংগতি ৰাখি পৰিৱেশিত হয় অংকীয়া নাট উদয়শংকৰ। বৰষুণত তিতিবৰি বন্য জন্তু সুৰক্ষাত ব্যস্ত কাজিৰঙাৰ এডাল মহিলা বনকৰ্মী। কলিয়াবৰ কাজিৰঙা সংযোগী ৰাষ্ট্ৰীয় ঘাইপথত দেখা গ'ল এই দৃশ্য। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত নিয়োজিত হৈ আছে 35 গৰাকীকৈ মহিলা কৰ্মী। কাজিৰঙাত এজাক শিশুৰ মাজত সোণালী শৈশৱৰ ৰং বিচাৰি আৱেগিক হৈ পৰিল কৃষিমন্ত্ৰী অতুল বৰা। কাৰ্বি পাহাৰৰ পৰা বৈ অহা কহৰা নদীত সাঁতুৰি নাতুৰি আত্মহাৰা হৈ থকা শিশুজাকৰ কল কলৰপত শুনি শব্দ শুনি তেওঁলোকৰ থাকিব নোৱাৰিলে মন্ত্ৰীগৰাকীয়ে নিজৰ নামি পানী। টংলা জে ডাব্লি আৰু নীট পৰীক্ষাত উত্তীৰ্ণ হৈছে মেধাৱী ছাত্ৰসকল। তেওঁলোকক সম্বৰ্ধনা জ্ঞাপন কৰা হয় টংলা অৰুণোদয় ছিনিয়ৰ ছেকেণ্ডেৰী স্কুলত অনুষ্ঠিত হয় এই সম্বৰ্ধনা অনুষ্ঠান। অনুষ্ঠানৰ 10 গৰাকী মেধাসম্পন্ন শিক্ষাৰ্থীক অভিনন্দন জনোৱা হয়। সদ্যঘোষিত অসম লোকসেৱা আয়োগৰ অসম বিত্ত সেৱা পৰীক্ষাত এফ এম দৰঙৰ দেওমৰ্ণ উদেষ্ণা ডেকাৰ সফলতা আৰু 38 নম্বৰ স্থান লাভ কৰিছে উদেষ্ণা ডেকাই। মেধাৱী ছাত্ৰীগৰাকীৰ সফলতাত উৎফুল্লিত পৰিয়াল আৰু ওচৰ চুবুৰীয়া। নাজিৰা নাট্য মন্দিৰ মায়ংজকা নাটখন মঞ্চস্থ কৰা হৈছে। নাট্যগোষ্ঠী নাজিৰা নাট্য সমিতিৰ উদ্যোগত মঞ্চস্থ হয় নাটখন। নাটখনি উপস্থিত ৰাইজক মন্ত্ৰমুগ্ধ কৰিবলৈ সক্ষম হয়। কলিয়াবৰত শিক্ষকৰ প্ৰকৃতি প্ৰেম সুন্দৰ নিদৰ্শন। শিক্ষক ৰঞ্জিত কুমাৰ ভট্টাচাৰ্য ৰোপণ আৰু প্ৰতিপালন কৰিছে 660 জোপা মূল্যৱান মেহগনি আৰু চেগুন গছ। অনাদৃত ভূমিত ৰোপণ কৰিছে এই গছপুলি। আজাৰা কেউটপাৰাত গংগা পূজা। প্ৰদূষণমুক্ত দীপৰ বিল আৰু বিলখনৰ মাছ কাছৰ মংগলাৰ্থে পূজা অৰ্চনা কৰা হয়। উল্লেখযোগ্য যে 825টা পৰিয়ালৰ সৈতে দীপৰ বিলত মাছ মাৰি জীৱন নিৰ্বাহ কৰি আহিছে তেওঁলোকে। চৰ্চালৈ আহিছে উত্তৰ ত্ৰিপুৰাৰ জিলাৰ পানীচাকৰ মহকুমা অৱস্থিত হাঁহ কুকুৰা ফাৰ্মখন। ফাৰ্মখনত আছে প্ৰায় 2000 কুকুৰা। দৈনিক 500-600টা কণী উৎপাদন হয় এই ফাৰ্মখনতে। মাজুলীৰ গড়মূৰ সৰু সত্ৰৰ নৱনিৰ্মিত নামঘৰৰ উত্তৰণ উদ্ঘাটন সমাৰোহ। দেওবাৰৰ পৰা দুদিনীয়া কাৰ্যসূচীৰে সমাৰোহৰ আৰম্ভণি। এই সমাৰোহৰ সাংস্কৃতিক শোভাযাত্ৰাৰ উদ্বোধন কৰিলে বিশিষ্ট মুখা শিল্পী পদ্মশ্ৰী হেমচন্দ্ৰ গোস্বামীয়ে। নলবাৰীৰ ঈদৰ প্ৰস্তুতি। ইছলাম ধৰ্মীয় লোকসকলৰ আটকধুনীয়াকৈ সজাই পৰাই তোলা হৈছে নলবাৰীৰ দীপ্তা সুৰাদি মাখৰী আঞ্চলিক ঈদগাহ ময়দান। অতি পুৰণি ঈদগাহ ময়দানতে অঞ্চলটোত বৰ্তাই ৰাখিছে সমন্বয়ৰ বাৰ্তা। গোলাঘাট উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ চৌহদত অপেন এয়াৰ অডিটৰিয়াম উন্মোচন কৰা হৈছে। মন্ত্ৰী অতুল বৰাই শুভ উন্মোচন কৰিলে অডিটৰিয়ামটো আৰু অনুষ্ঠানত নুমলীগড় শোধনাগাৰৰ বিষয়া মিণ্টু সন্দিকৈয়ে লগতে আৰু বহুকেইগৰাকী লোকে উপস্থিত থাকি বক্তব্য আগবঢ়ায়। ইয়াৰ সৈতে বিদায় লওঁ। নমস্কাৰ।